নিশ্চয়কৈ সাধাৰণ ৰাইজক জলাকালা খুৱাইছে শাক পাচলিৰ মূল্য বৃদ্ধিয়ে আৰু সেইখিনি সময়তে আমি উপস্থিত হৈছিলোঁ সি জালুকুটি মাছখোৱাৰ পৰাগজ্যোতি নাথৰ এই যি শাক পাচলি বাগান আমি দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ ইয়াত আচলতে বিভিন্ন ধৰণৰ শাক পাচলি উৎপাদন কৰিছে সেই পৰাগজ্যোতি নাথে আৰু তেখেতৰ অভিযোগ আচলতে যি ধৰণে শাক পাচলিৰ মূল্য পাবলগীয়া হৈ আছিল তেখেত হওক তেখেতে কোৱা নাই আৰু এ তেখেতে আৰু এটা কথা উল্লেখ কৰিছে যে এক কুইণ্টেল শাক পাচলিত আচলতে বজাৰত মাচুল দিব লাগে তিনিশ টকা এক ভয়ানক তথ্য আমাৰ হাতত আহি পৰিছে আৰু তেখেতৰ মুখৰ পৰাই জানিবলৈ চেষ্টা কৰিম এ কৰা যদি সম্ভৱ হয় এইফালে অকণমান এ কওকচোন আপুনি খেতি কৰে তাৰ উচিত মূল্য আজিৰ তাৰিখলৈকে পাইছেনে বা কিমান দিন হ'ল আপুনি খেতি কৰ্মৰ লগত জড়িত আমাৰ খেতি কৰি থকা প্ৰায় পোন্ধৰ বিশ পোন্ধৰ বছৰমান হ'ল দহ পোন্ধৰ বছৰ হ'ল বেছিহে হৈছে খেতি মই প্ৰতিটো ছিজনতে খেতি কৰিয়ে থাকোঁ অকল এইবছৰ বুলিয়ে নহয় এয়া আগতো কৰিছোঁ এতিয়া বৰ্তমানো কৰিছোঁ কিন্তু যিটো ধৰি লওক দাম পাব লাগে সেই দামটো নাপাওঁ বজাৰত লৈ গ'লে আপোনাৰ মহলদাৰ ভাল ব্যৱহাৰ নহয় জালুকটি বজাৰ হওক মাল মাচুল দিব গ'লে মানে অতিৰিক্ত দাম বিচাৰে এটা এটা বস্তাত আপোনাৰ পঞ্চাছ টকা এশ টকা মৰিগাঁও বজাৰততো ডেৰশ টকাকৈ মাচুল বিচাৰে আৰু যদি কিবা মানে তেওঁলোকক আপত্তি কওঁ কৰিছে নহ'লে নানি বিয়ালে মাল ইয়াত বেছি হ'ব নালাগে আমি ক'ত বেছি আমি ইমান বছৰে খেতি কৰিবলৈ আমি এই খেতি কামকে জড়িত হৈ আমি ঘৰখন নিজেও চলিছোঁ ঘৰখনো চলাইছোঁ ইয়াত কাম কৰা দহজন মানুহো চলিছে আৰু সৰু সোৱাকৈ পাঁচ কেজি দহ কেজি নিয়া বেপাৰীকেইটাও চলিছে যদি আমাক যদি সেইখন সুবিধা কৰি নিদিয়ে আমি কেনেকৈ চলিম হৈছে আচলতে যি মধ্যভোগীৰ কথা এটা ওলাই আছে মধ্যভোগীয়ে আচলতে যি আপোনালোকে উৎপাদন কৰা খেতি লৈ গৈ আচলতে তাৰ পৰা আকৌ তাৰ মাজতে কিছু দালালি চলি আছে চলি আছে এই বিষয়ত কি কয় দালালি বিষয়টো মই ইমান ভালকে মই নাজানো কিহৰ কাৰণে নাজানো মই বজাৰলৈ ধৰি লওক আজি ভুল এক কুইণ্টেল কোমোৰা এশটা পানীলাও এশটা এনেকে লৈ গৈছোঁ নিৰ্দিষ্ট বেপাৰী আগবাঢ়ি আহে সেইমতে তেওঁলোকক দিওঁ কিন্তু তেওঁলোকক মই আৰু পাৰিকাৰী দি থৈ অহাৰ পিছত তেওঁ তাত আৰু মই কিমানত বেছি যে কেই টকাত বেছি যে মই এইখিনি খবৰ নাৰাখোঁ আপুনি কৈছে যে তিনিশ টকা লয় এক কুইণ্টেলত লয় ক'ত লয় তিনিশ টকা এই এই মোৰ মোৰ ক্ষেত্ৰত হোৱা নাই কিহৰ কাৰণে হোৱা নাই মই আজিলৈকে মৰিগাঁও বজাৰত যোৱা নাই আমাৰ ইয়াৰ পৰা বেপাৰী আহে মাল নিবলৈ বেপাৰীবিলাকৰ সদায় এটাই অভিযোগ যে আমি মৰিগাঁও বজাৰত আৰু যাব নোৱাৰিম আৰু হয় তুমি মাল দাম কমাই লোৱা নহ'লে আমাক মানে বেলেগ ব্যৱস্থা কৰা মানে বেলেগত নিয়াৰ ব্যৱস্থা কৰা বোলো বেলেগত কি আপোনালোকে আহক বা ক'ত বেচা আপোনালোকৰ কথা মই নিবলগীয়াখিনি নিওঁৱে

মই ৰাতিপুৱাই গৈ যিটো পাওঁ সেইমতে নিশ্চয়কৈ তেওঁ জনালে আচলতে যি ব্যৱস্থা সেই ব্য়ৱস্থাৰ কথা জনালে আৰু তেখেতে এটা অভিযোগ তুলিছে আচলতে যি ধৰণৰ প্ৰাপ্য তেখেতসকলে পাব লাগে সেই প্ৰাপ্য আজিৰ তাৰিখলৈকে পোৱা নাই আৰু বহু কষ্ট কৰি আচলতে এই যিখন বাগান এই বাগানখন তৈয়াৰ কৰিছে তেখেতে আৰু এই বাগানৰ জৰিয়তে আচলতে জীৱন নিৰ্বাহ কৰে আৰু এনেদৰেই যদি মধ্যভোগী বা দালালত কবলত পৰিবা যি মাচুল অত্যাধিক মাচুল প্ৰদান কৰি আচলতে তেখেতে যি উৎপাদন এই উৎপাদনৰ মূল্য নিশ্চয়কৈ নাপায় এইটো কিন্তু হাটাং